ন ছোৱালী। কবি মণিকুন্তলা ভট্টাচাৰ্য। কবিতা লিখিবলৈ লৈছিলোঁহে, এতিয়াই কিয় বিদায় দিলি পিতা? কাণত ওলোমা ফুলি পিন্ধিবলৈ কি শিকা নহ'ল গণি গণি খোজ দিবলৈ, কথা ক'বলৈ। মেখেলাৰ কোচ তিনিটা নিমিলে, খুলি খুলি যায় চাদৰ। ৰান্ধিব বাঢ়িব নোৱাৰোঁ, এইখন ঘৰৰ সোৱাদ বেলেগ। তইনো বজাৰৰ পৰা কি আনিছিলি, মায়েনো কেনেকৈ ৰান্ধিছিল, তেতিয়া মনেই নকৰিলোঁ। এতিয়া সন্মুখত কাঢ়ি লৈ বহি থাকোঁ। সকলোৱে আদৰেৰে ৰাখিছে, নজনাটো শিকাইছে। প্ৰতি সন্ধিয়া বাটে বাটে ফুৰিছোঁ তেওঁৰ লগত, তথাপি লাগে আছোঁ যেন অতিথিশালত। অনবৰতে তহঁতৰ কথাকে ভাবি থাকোঁ, খিৰিকীৰে চাই ৰওঁ উৰি যোৱা চৰাই। তোৰ ঘৰত কবিতাৰে কিমান চৰাই উৰুৱালোঁ, কিমান মেঘক দিলোঁ বাৰিষাৰ ঠিকনা। চৌকাৰ ওচৰৰ পৰা কিমান নাৰীক উঠাই দিলোঁ প্ৰাপ্তিৰ শিখৰলৈ, কিমানজন বঞ্চিতৰ হাতত তুলি দিলোঁ প্ৰতিবাদৰ পতাকা। পিতা, তই গমকে নাপালি, কবিতাৰ নতুন চখত লাগি আঁকি বাকি থকা বুলি ভাবিছিলি। বাহিৰা বহীৰ পাছফালে সেইবোৰ কেৱল কবিতাই নাছিল পিতা, তোৰ ছাতিৰ তলত পোৱা স্নেহ আৰু নিৰাপত্তাও আছিল। এতিয়া জানিছোঁ পিতা, পৃথিৱীত কেৱল কবিতাই নাথাকে। সেই বুলিয়েই মই মৰহি নাযাওঁ, পদূলিতো ৰৈ নাথাকোঁগৈ। তইতো কিমান বাৰ দেখিছ চাগে, মায়ে কেনেকৈ আচলত গাঁঠি মাৰি থয় দুখবোৰ। মই সেইজনী মানুহৰে যি, তই বুলিলেই শ্ৰদ্ধা আৰু কৃতজ্ঞতাত মাটি হৈ পৰা মানুহজনীৰে যি। হৈছে আৰু নকওঁ পিতা, বিদায়হে দিলি, নৰকলৈতো পঠিওৱা নাই। ৰাণী হ'বলৈ পঠাইছোঁ যেতিয়া, ইয়াতেই নিৰ্মাণ কৰিম নতুন সাম্ৰাজ্য। আৰু চাই ৰম আকাশলৈ, কোনোবা দিনা তোৰ হাত বাউল দেখিলেই উৰুৱাই দিম মোৰ কবিতাৰ চৰাই। ধন্যবাদ।